নমস্কার, মই উৎপল, শ্রী অরবিন্দ সোসাইটির প্রতিনিধি হয়ে আপনার স্বাগত জানালো। আমি শিক্ষাত শূন্য নিবেশ নবাচার ZIIEI জিরো ইনভেস্টমেন্ট ইনোভেশন ফর এডুকেশন ইনিশিয়েটিভর পৰা এটা রোমাঞ্চক নবাচার বিষয় কম। মই এই ভিডিওত শূন্য নিবেশ টেকনিকত আধারিত অনুভবী শিক্ষক দ্বারা বিকশিত এটা নবাচার যার নাম হল ইম্প্রুভিং ভোকাবুলারি, যোনটো সিম্প্লিফাইড ল্যাঙ্গুয়েজ লার্নিং পৰা লোৱা গৈছে তাৰ বিষয়ে কম। যিকোনো ল্যাঙ্গুয়েজ স্কিল শিকিবলৈ কাৰণে শব্দাৱলী জানাটো খুবেই দরকার, আৰু ছাত্ৰ ছাত্ৰীসকল যিমান শব্দ সংগ্ৰহ কৰিব পাৰিব তাৰ মাধ্যমেৰে যিকোনো টপিক ভালকে পঢ়ি শুনিবলৈ আগবাঢ়ি যাব পাৰে। আৰু বিশেষকৈ দেখা গৈছে যেতিয়াই ক্লাছৰুমত শব্দাৱলী কৰোৱা হয় ল'ৰা ছোৱালীবোৰ সিমান ইণ্টাৰেষ্ট নলয়, কিন্তু এই এক্টিভিটিৰ মাধ্যমেৰে কেনেকৈ এই বস্তুটো ইণ্টাৰেষ্টিং বনোৱা হৈছে আৰু কেনেকৈ এংগেজিং কৰা হৈছে আৰু কেনেকৈ শব্দাৱলী সংগ্ৰহটো বেছিকৈ ষ্টুডেণ্টবোৰ শিকিব পাৰে তাৰ কাৰণে দুটা মেথড কৈছে। আৰু এই মেথড কাৰণে একো টিলেমৰ দৰকাৰ নপৰে আৰু এই এক্টিভিটিটো চব ক্লাছতে কৰাব পৰা যায়। এই এক্টিভিটিটো কৰোৱাৰ সময়ত আগতে দুটা মেথড কৈছে। প্ৰথম মেথডটো হ'ল ফাইণ্ড এ নিউ ৱৰ্ড এণ্ড টু ইউজ ইন এ ডেইলি কনভাৰ্চেশ্যন, সদায় নতুন ৱৰ্ডছ বিচাৰি, সদায় নতুন ৱৰ্ডছ শব্দ বিচাৰি আৰু তাত সেইটো শব্দটো নিজৰ বাৰ্তালাপত কেনেকৈ ব্যৱহাৰ কৰা যায়। আৰু এইটো কাৰণে শিক্ষকে চব ষ্টুডেণ্টক 5টা বা 10টা শব্দ বিচাৰিবলৈ দিয়ে, কিন্তু চেলেবাছ বুকৰ পৰা নহয়, কিন্তু নিজৰ বেলেগ কিতাপৰ পৰা, বেলেগ কিতাপ বা নিউজ পেপাৰ হ'ব পাৰে, সাধু কিতাপ হ'ব পাৰে, মেগাজিন হ'ব পাৰে, যি শব্দ ভাল পায় সেই কিছুমান টাউন ৱৰ্ডছবোৰ বিচাৰি আনিব দিয়ে আৰু তাৰ মিনিংটো বিচাৰিবলৈ দিয়ে। আৰু যেতিয়া ষ্টুডেণ্টবোৰ, ছাত্ৰ ছাত্ৰীসকল যেতিয়া ৱৰ্ড মিনিং বিচাৰে তেতিয়া সিহঁতৰ ভোকেবুলাৰিটো বাঢ়ে। আৰু যদি ল'ৰা ছোৱালীবোৰ, ছাত্ৰ ছাত্ৰীসকল যদি ৱৰ্ড মিনিং বিচাৰিব নোৱাৰে তেতিয়া শিক্ষকে সহায় কৰে আৰু তেনেকৈ এক্টিভিটিটো আগবঢ়াই লৈ যায়। আৰু এটা মেথড আছে মেকিং এ পাৰ্চনেল ডিকচনেৰী। শিক্ষকে চব ষ্টুডেণ্টক 5টা বা 10টা ৱৰ্ড আনিবলৈ দিয়ে ঘৰৰ পৰা আৰু নিজৰ এটা ডায়েৰী বনাব দিয়ে, এটা নোটবুক বনাব দিয়ে আৰু সেই নোটবুকত সেই 5টা 10টা ৱৰ্ড মেনশ্যন কৰিব আৰু তাৰ মিনিংটো লিখিব। আৰু যেতিয়া এনেকৈ ৱৰ্ড মিনিংবোৰ নিজৰ এটা পাৰ্চনেল এটা ডিকচনেৰী বনায় তেতিয়া শব্দ সংগ্ৰহটো বাঢ়ে। আৰু তাৰ বাহিৰেও শিক্ষকে প্ৰোৎসাহন দিয়ে আৰু শিকায় কোনটো নাউন, কোনটো ভাৰ্ব, কোনটো এডজেক্টিভ, কোনটো এডভাৰ্ব, এনেকৈ শব্দাৱলীবোৰ সংগ্ৰহ কৰিলে এটা বঢ়িয়া লেংগুৱেজ স্কিল শিকিবলৈ পায়। মই আশা কৰোঁ আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'জ কাৰণে আপুনি ZIIEI ইউটিউব চেনেল ছাবস্ক্রাইব কৰক। আৰু আপুনি যদি এই ভিডিঅ' ফেচবুকত চাই আছে তেনেহ'লে আমি নিবেদন কৰিম যে এই পেজটো লাইক কৰে। ধন্যবাদ।